স্বাগতম বন্ধুসকল, মই আপোনালোকক আজি এই ভিডিঅ'টোৰ যোগেদি এটা গুৰুত্বপূৰ্ণ খবৰ দিব বিচাৰিছোঁ। খবৰটো হৈছে, আপোনালোকে স্ক্ৰীণত এটা বাতৰি দেখিছে, বাতৰিটো লিখিছে 4,000+ পদৰ বিজ্ঞাপন হাইস্কুল ঠিকাভিত্তিক শিক্ষক সংস্থাৰ উচ্চ ন্যায়ালয়ত গোচৰ। আৰু এই সম্পৰ্কীয় বাতৰিটোৰ যিকেইটা মূল কথা মই আপোনালোকক কৈ দিম, আৰু লগতে কি কি হ'ব পাৰে এই বিষয়ে ক'ম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব, তাৰপিছত আপোনালোকে পিছৰ কথাখিনি চাওক। আজি শুনানি আছে, তাৰমানে 27 আগষ্টত শুনানি আছে। খবৰটো হৈছে, নিযুক্তিৰ পূৰ্বে আইনী মেৰপেচত সোমাল হাইস্কুলৰ 4,000+ শিক্ষক পদৰ বিজ্ঞাপন। সদৌ অসম অতিৰিক্ত ঠিকাভিত্তিক শিক্ষক সংস্থাই শিক্ষা বিভাগৰ এই বিজ্ঞাপনক প্ৰত্যাহ্বান জনাই গুৱাহাটী উচ্চ ন্যায়ালয়ত দাখিল কৰিছে WPCৰ এটা নম্বৰৰ লেখ আবেদন। আৰু এই আবেদনৰ ভিত্তিত আজি অনুষ্ঠিত, সেইটো মানে 26 আগষ্টত এটা শুনানি হৈছিলে। আৰু সেই 26 আগষ্টত কি হৈছিলে যে গুচৰীয়া পক্ষৰ অধিবক্তা আৰু চৰকাৰী পক্ষৰ অধিবক্তাৰ মাজত তীব্ৰ যুক্তিতৰ্ক চলে। এনে যুক্তিতৰ্কৰ অন্তত কি হ'ল মই পিছৰকণ কৈ দিছোঁ। যুক্তিতৰ্কৰ অন্তত কি হৈছে যে ন্যায়ালয়ে কালিলৈ পুৱা 10:30 বজাত, মানে 27 আগষ্টৰ তাৰিখে পুৱা 10:30 বজাত গোচৰটোৰ পুনৰ শুনানিৰ দিন ধাৰ্য কৰে। কালিলৈ ন্যায়ালয়ে সমগ্ৰ বিষয়টোক লৈ গুৰুত্বপূৰ্ণ সিদ্ধান্ত দিয়াৰ সম্ভাৱনা আছে। উল্লেখ্য যে অসম চৰকাৰ শিক্ষা বিভাগে কেইদিনমান পূৰ্বে 4,000+ পদৰ বিজ্ঞাপন প্ৰকাশ কৰিছিল। এনে বিজ্ঞাপনক লৈ হাইস্কুলৰ ঠিকাভিত্তিক শিক্ষকসকলৰ মাজত তীব্ৰ ক্ষোভ অসন্তুষ্টিৰ সৃষ্টি হয়, কিয়নো হাইস্কুলসমূহত কৰ্মৰত হৈ থকা 5,924 আগতে 6,000 অধিক আছিলে শিক্ষকক তদানীন্তন কংগ্ৰেছ চৰকাৰৰ শেষৰটো কাৰ্যকালত অৰ্থাৎ 2016 চনৰ ফেব্ৰুৱাৰী মাহত কেবিনেট সিদ্ধান্তৰ যোগে চাকৰি নিয়মীয়াকৰণৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল। এই সন্দৰ্ভত অফিচ মেম'ৰাণ্ডামবোৰ প্ৰকাশ কৰিছিল। কেবিনেটৰ সিদ্ধান্ত গ্ৰহণৰ পিছৰখন মই কৈ দিছোঁ। সিদ্ধান্ত গ্ৰহণৰ কি হৈছিলে যে পূৰ্বে একোটা পদৰ বিপৰীতে এইসকল শিক্ষকক মকৰল কৰা হৈছিল। ইয়াৰ মাজতে এইসকল শিক্ষকৰ চাকৰি নিয়মীয়াকৰণ কৰিবলৈ উচ্চ ন্যায়ালয়ে নিৰ্দেশ দিছিল যদি চৰকাৰে ৰায়ৰ বিৰুদ্ধে দাখিল কৰা পুনৰীক্ষণৰ আবেদনৰ ভিত্তিত হাইস্কুলৰ ঠিকাভিত্তিক শিক্ষকৰ চাকৰি নিয়মীয়াকৰণৰ বিষয়টো ন্যায়ালয়ৰ মজিয়াত ওলমি ৰৈছে। এনে সময়তে শিক্ষা বিভাগে 4,000+ শিক্ষক পদৰ বিজ্ঞাপন প্ৰকাশ কৰে, যিসমূহ শিক্ষক পদৰ বিপৰীতে হাইস্কুলৰ ঠিকাভিত্তিক শিক্ষকসকল মকৰল হৈ আছে। সেইসমূহ পদৰ বাবে এনে বিজ্ঞাপন জাৰি কৰাক লৈ ক্ষুব্ধ সদৌ অসম অতিৰিক্ত ঠিকাভিত্তিক শিক্ষক সংস্থাই কি কৰে, উচ্চ ন্যায়ালয়ৰ দিয়াৰ দ্বাৰস্থ হয়। এফালে শিক্ষা বিভাগৰ নিযুক্তি তৎপৰতা আৰু আনফালে বিজ্ঞাপনত স্থগিতাদেশ বিচাৰি হাইস্কুল শিক্ষকৰ গোচৰত ন্যায়ালয়ে কি ৰায় দিয়ে, সেয়া এটা মানে অন্যতম লক্ষণীয় বিষয় হ'ব। আপোনালোকক মই গোটেই বাতৰিটোৱে কৈ দিলোঁ। এতিয়া আপোনালোকে গোটেই কথাখিনিৰ পৰা বুজি পালে যে আজি 27 আগষ্টৰ দিনাখন এটা চূড়ান্ত ৰায় হ'ব। আৰু আপোনালোকে গম পায় যে আগষ্ট মাহৰ দ্বিতীয় সপ্তাহৰ পৰা আচলতে হাইস্কুলৰ বিভিন্ন পদৰ কাৰণে বিজ্ঞাপন জাৰি কৰিছে, বিজ্ঞাপন প্ৰচাৰ হৈছে বাতৰি কাকতত। আৰু মোৰ চেনেলতে মই আগতে উল্লেখ কৰিছোঁ যে সিমান সংখ্যক হাইস্কুল টেট পাছ কৰা শিক্ষক নাই প্ৰকৃততে সেই পদখিনিত নিযুক্তি দিব পৰাকৈ। গতিকে হাইস্কুল টেট পাতিবলৈ চৰকাৰে ব্যৱস্থা কৰি আছে, আৰু তাৰ মাজতে যি ঠিকাভিত্তিক হাইস্কুলৰ ঠিকাভিত্তিকটো কথাটো অকণমান পুৰণি। হাইস্কুলৰ ঠিকাভিত্তিক শিক্ষকসকলে এইটো ন্যায়ালয়ৰ যি গোচৰ তৰিলে আৰু তাৰ সম্পৰ্কত 26 আগষ্টত তুমুল বাক বিতণ্ডা হয় গম পাইছে দুই পক্ষৰ উকিলৰ মাজত। আৰু আজি 27 আগষ্টত এই সম্পৰ্কত এটা চূড়ান্ত শুনানি হ'ব। নিশ্চয় আপোনালোকক মই খবৰটো দিম। এনেধৰণৰ গুৰুত্বপূৰ্ণ খা খবৰ পাই থাকিবৰ কাৰণে কুমাৰ বসন্ত আসাম নামৰ ইউটিউবৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি থ'ব, বেল আইকনটোত প্ৰেছ কৰি থ'ব, ভিডিঅ'টো ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু আপোনালোকৰ কিবা মতামত থাকিলে জনাব। অসমত হ'বলগা প্ৰতিযোগিতামূলক পৰীক্ষাৰ লগতে
টেট পরীক্ষা মানে আসাম টেট আর সেন্ট্রাল টেটত প্রস্তুতি হব পরাক মানে ইয়াতে ধারাবাহিক ভিডিও দিয়ে আসো, তার শিক্ষামূলক বিভিন্ন বা বাতরি শেহতিয়া যে তথ্য সেইখিন মানে জানাই আছো, আপনাদের জরুর চ্যানেলটি চাই থাকিব আর ইউটিউবত সার্চ করব কুমার বসন্ত আসাম। থ্যাংক ইউ ফর ওয়াচিং, জয় অসম।